নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ সকলোকে আমাৰ গেভ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ বস্তু বিজ্ঞান অধ্যয়ন এই পাতৃৰ সম্পূৰ্ণ প্রশ্ন উত্তৰসমূহ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই যাবা এতিয়া আমি প্ৰশ্ন উত্তৰ চাওঁ আহা এক নম্বৰ প্ৰশ্নটোত দিছে উত্তৰ দিয়া ক নম্বৰটো হৈছে বিজ্ঞান শাস্ত্ৰ কিহৰ ভঁৰাল ইয়াত উত্তৰত লিখিবা বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল মানুহে বিজ্ঞান শাস্ত্ৰৰ ফলতে জ্ঞান লাভ কৰি অদ্ভুত কাম কৰিব পাৰিছে খৰটো চোৱা বিজ্ঞানৰ কেনেধৰণৰ উত্তৰ বিজ্ঞানৰ বলত মানুহে ৰেল জাহাজ টেলিগ্ৰাফ ফটোগ্ৰাফ টেলিফোন গ্ৰামফোন অনুবীক্ষণ দূৰবীক্ষণ সম্প্ৰতি সম্প্ৰতি ওলোৱা বিমান নানা বিধ ঔষধ আৰু নানা ৰকমৰ চিকিৎসা প্ৰণালী আদি উলিয়াব পাৰিছে গটো হৈছে বিজ্ঞান চৰ্চা কৰিলে মানুহে কি ভেদ কৰিব পাৰে উত্তৰ বিজ্ঞান চৰ্চা কৰিলে প্ৰকৃতিৰ গুপ্ত তত্ত্ব ভেদ কৰিব পাৰে অৰ্থাৎ প্ৰাকৃতিক ঘটনাবোৰৰ মূল কাৰণ জানিব পাৰে ঘটো চোৱা উদগতি পথত কিহে বাধা দিয়ে উত্তৰ উদ্গতিৰ পথত কু সংস্কাৰে আমাক বাধা দিয়ে উঙটো চোৱা ধনগুলৈ কিহৰ মায়া বুলি মানুহে বিশ্বাস কৰে উত্তৰ ধন গোলৈ মানুহে বিশ্বাস কৰে হাতীয়ে গা লৰালে অন্ধবিশ্বাস আৰু কু সংস্কাৰ মানি চলে এনে কিছুমান মানুহে পৃথিৱীখন হাতীৰ পিঠিত আছে বুলি বিশ্বাস কৰি সেয়ে হাতীয়ে গা লৰালে ভূমিকম্প হয় বুলি ভাবে অৰ্থাৎ ভূমিকম্প আহিলে হাতীয়ে গা লৰাইছে বুলি ভাবে তাৰ পিছতো চোৱা বিজ্ঞান শিক্ষাৰ পৰা কি জনা যায় প্ৰকৃতিত ঘটি থকা ঘটনাবোৰৰ কাৰণসমূহ জনা যায় বস্তুৰ মূল তত্ত্ব জনা যায় আৰু তেতিয়া মানুহৰ মনত কোনো মিছা সংস্কাৰ জন্মিব নোৱাৰে ইয়াৰ পাছতে দুই নম্বৰ প্ৰশ্নটোত দিছে ধনগুলৈৰ কেনেকৈ উৎপত্তি হয় চমুকৈ লিখা এতিয়া ধনগুলৈনো কেনেকৈ উৎপত্তি হৈছিলে তাৰ বিষয়ে আমি লিখিব লাগে গতিকে উত্তৰ লিখিবা সাধাৰণতে জাবৰ জোঁথৰ জীৱ জন্তুৰ মল মূত্ৰ আদি পচা বস্তু থকা জেকা ঠাইৰ পৰা এবিধ বাষ্প নিৰ্গত হয় জৈৱিক পদাৰ্থৰ বিশেষকৈ প্ৰাণীদেশৰ পচনৰ ফলত ফচফিন বা মিথেচ গেছ উৎপন্ন হয় দুয়োবিধ গেছ অক্সিজেনৰ সংস্পৰ্শলৈ আহি বিস্ফোৰক মিশ্ৰণৰ সৃষ্টি হয় আৰু এই বিস্ফোৰক মিশ্ৰণ উৎপন্ন হোৱা ঠাইত যদি ফচফৰাছ ডাই অক্সাইড উৎপন্ন হৈ বায়ুৰ সংস্পৰ্শলৈ আহে তেতিয়া তৎক্ষণাত আপোনা আপুনি জুই জ্বলি উঠে এই জুই চাকি এটাৰ নিচিনা হৈ বতাহত কিছু সময়ৰ বাবে লৰচৰ কৰি ফুৰে কোনো কোনো মানুহে বিশ্বাস কৰে যে এইবোৰ পুতি থোৱা ধন সোণৰ পৰা ওলোৱা জুই ধনগুলৈ কোনো কোনো ঠাইত আধামূৰীয়া আধামুন্দি বুলিও কোৱা হয় ইয়াৰ পাছৰ প্ৰশ্নটো চোৱা তিনি নম্বৰ প্ৰশ্নটো প্ৰতিধ্বনি কেনেকৈ হয় চমুকৈ লিখা উত্তৰ আমি বন্ধ ডাঙৰ শালীকুঠা এটাত চিঞৰিলে আমি কৰা শব্দটো শুনাৰ পিছ মুহূৰ্ততে আকৌ এবাৰ আমাৰ অনুৰূপ শব্দ এটা শুনিবলৈ পাওঁ এয়াই হৈছে প্ৰতিধ্বনি আমি কৰা শব্দটো বন্ধ কোঠাৰ বেৰৰ কঠিন অংশত খুন্দা খাই প্ৰতিফলিত হৈ আমাৰ ওচৰলৈ পুনৰ ঘূৰি আহে তেনেদৰেই প্ৰতিধ্বনিৰ সৃষ্টি হয় ইয়াৰ পাছতে চাৰি নম্বৰ প্ৰশ্নটো চোৱা কি কাৰণত বিজ্ঞান শাস্ত্ৰক জ্ঞানৰ ভঁৰাল বুলি কোৱা হয়

যেনে বিজুলী বজ্ৰপাত ভূমিকম্প প্রতিধ্বনি ইত্যাদি ঘটনাবোৰৰ মূল কাৰণ বিচাৰি উলিয়াব পাৰি যিবোৰ ঘটনা আমি দেখি আচৰিত হওঁ বা আনন্দিত হওঁ এই সকলোবোৰ কথাৰে প্ৰকৃতিৰ গুপ্ত তত্ব ভেদ কৰি ইয়াৰ মূল কাৰণবোৰ জানিব পাৰি কেৱল বিজ্ঞান চৰ্চাৰ যোগেদি সেয়েহে আমি বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল বুলি কোৱা হয় পাঁচ নম্বৰটো চোৱা বিজ্ঞানবিদসকলে শব্দ তত্ব নিৰূপন কৰি কি কি আৱিষ্কাৰ কৰিছে উত্তৰ লিখিবা বিজ্ঞানবিদসকলে শব্দ তত্ত্ব নিৰূপন কৰি টেলিফোনেৰে এঠাইৰ শব্দ আন এঠাইলৈ নিব পাৰিছে শব্দক ধৰি ৰাখি ফনোগ্ৰাফ গ্ৰামফোন ৰেডিঅ' আদি আৱিষ্কাৰ কৰিব পাৰিছে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ বস্তু আৱিষ্কাৰ কৰিছে তাৰপাছতে ছয় নম্বৰ প্ৰশ্নটো চোৱা প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা এইটো প্ৰসংগ সংগতি দৰ্শাব লাগে গতিকে কটো হৈছে কু সংস্কাৰ উদগতি পথৰ এটা বাধা এতিয়া উত্তৰত লিখিবা প্ৰথমে উক্ত বাক্যহাৰী বস্তু বিজ্ঞান অধ্যয়ন নামৰ পাঠটোৰ পৰা তুলি লোৱা হৈছে তাৰপাছতে প্ৰেগাপ চেঞ্জ কৰি লিখিবা মানুহৰ মাজত চলি অহা সকলোবোৰ কথাই যে সঁচা নহয় বিজ্ঞানে তাৰ সঁচা মিছা প্ৰমাণ কৰিব পাৰে এই কথা কবলৈ যাওঁতে এই কথা ফাঁকি উল্লেখ কৰা হৈছে পুনৰ তোমালোকে প্ৰেগাপ চেঞ্জ কৰি লিখিবা প্ৰাচীন কালৰ পৰাই মানুহে মিছা কথা কিছুমান সঁচা বুলি বিশ্বাস কৰি আহিছে এইবোৰকে কুসংস্কাৰ বোলে এনেধৰণৰ কুসংস্কাৰে জাতীয় উদ্গতিৰ পথ আৰু ব্যক্তিৰ কুসংস্কাৰে ব্যক্তিগত উদগতিৰ পথত বাধা দি আহিছে এই কুসংস্কাৰবোৰ আঁতৰাবলৈ বিজ্ঞানে বৰ্তমান অহৰহ চেষ্টা কৰি আহিছে কাৰণ বিজ্ঞানে কু সংস্কাৰ নিৰূপন কৰি মানুহৰ ডাঙৰ উপকাৰ সাধন কৰে ইয়াৰ পাছতে খটোত দিছে বিজ্ঞান শাস্ত্ৰ জ্ঞানৰ ভঁৰাল তাৰ পিছতে গটো আছে মনুষ্য জাতিৰ বৰ্তমান সভ্যতা কেৱল বিজ্ঞান চৰ্চাৰ ফল ঘটো দিছে সকলোৰে কিঞ্চিত কিঞ্চিত তেহে এটাৰ সমুচিত এইকেইটা তোমালোকে প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা লিখিবা মই ইয়াত দি দিছো তাৰ পাছতে চাওঁ আহা সাত নম্বৰ প্ৰশ্নটো ইয়াত দিছে বহলাই লিখা বহলাই লিখিব লাগে ক টো দিছে পাঠৰ আলমত কু সংস্কাৰৰ দৃষ্টান্ত কেইটামান উল্লেখ কৰা আৰু কি কৰিলে সমাজৰ পৰা কু সংস্কাৰবোৰ দূৰ কৰিব পাৰি লিখা এতিয়া উত্তৰ লিখিবা পাঠত উল্লেখ কৰিছে যে বহুতো চহা মানুহে ধনগুলৈ প্ৰেটৰ মায়া বুলি বিশ্বাস কৰে আকৌ কিছুমান মানুহে পৃথিৱীখন এটা হাতীৰ পিঠিত থকা বুলি বিশ্বাস কৰে আৰু ভাবে যে সেই হাতীয়ে গা লৰালে ভূমিকম্প হয় ইয়াতকৈও গুৰুত্বৰ বিষয়ত মানুহৰ কু সংস্কাৰ আছে ইয়াৰ এটা দৃষ্টান্ত হ'ল আগৰ দিনৰ কিছুমানৰ মাজত থকা সতীদাহ প্ৰথা এটা কুপ্ৰথা বিজ্ঞান শিক্ষা লাভ কৰিলে সমাজৰ পৰা এই কু সংস্কাৰবোৰ দূৰ কৰিব পাৰি বিজ্ঞানে মানুহৰ মনত জ্ঞান জন্মাই আৰু ইয়াৰ দ্বাৰা সঁচা মিছা ভাল বেয়া ন্যায় অন্যায় বুজিব পাৰি ইয়াৰ পাছতে খটোত দিছে বিজ্ঞান শাস্ত্ৰ অধ্যয়নৰ এটা ঘাই বিষয় যুক্তিৰে তোমাৰ মতামত দাঙি ধৰা উত্তৰ বিজ্ঞান শাস্ত্ৰ অধ্যয়নৰ এটা ঘাই বিষয় এই কাৰণেই যে ইয়াক অধ্যয়ন কৰিলে প্ৰকৃতিৰ গুপ্ত তত্ত্ব ভেদ কৰিব পাৰি অৰ্থাৎ প্ৰাকৃতিক ঘটনাবোৰৰ মূল কাৰণ জানিব পাৰি ইয়াৰ পাছতে তোমালোকৰ আঠ নম্বৰ প্ৰশ্নটোত দিছে তলৰ শব্দকেইটাৰ প্ৰত্যয় ভাঙি দেখুওৱা প্ৰথমটো হৈছে ৰোৱনী ৰোৱনী যদি আমি প্ৰত্যয় ভাঙো তেতিয়াহ'লে ৰু যোগ অনি ৰুৱনী ৰান্ধনীটো হব ৰান্ধ যোগ অনি নাৱৰীয়া হব না যোগ অৰিয়া মৰমীয়ালটোত হব মৰম যোগ ইয়াল পানীয়াটোত হব পানী যোগ আ জোন আলিটোত হব জোন যোগ আলি দয়ালুত হব দয়া যোগ আলু ধৰোৱা ধৰোৱা হলে ধাৰ যোগ ৱা ইয়াৰ পাছতে তোমালোকৰ ন নম্বৰ প্ৰশ্নটোত ৰচনা লিখিবলৈ দিছে কেইখনমান এইকেইখন তোমালোকে লিখিবা যদিও নোপোৱা বিচাৰি তেন্তে মই ড্ৰেছক্ৰিপশ্যনত লিংক দি দিম এই ৰচনা কেইখনৰ লিংক তোমালোকে চাই ল'ব পাৰিবা তাৰপিছতে দহ নম্বৰ প্ৰশ্নটোত আছে চমু টোকা গ্ৰামোফোন ইণ্টাৰনেট দুৰ্ভাগাৰো অনীক্ষণ